নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰো সকলো ভালে আছে আৰু একদম এয়া সাজি কাচি ওলাইছো এখন বিয়ালে বুলি, মানে এতিয়া বৰযাত্ৰী হৈ যাব ওলাইছো। আমাৰ এও লগৰ এজনৰ আজি বিয়া, তো এয়া দেখিছেনে এইযোৰ কাপোৰ পিন্ধিছো কেনেকুৱা লাগিছে বাৰু দেই জনাব। আৰু যিহেতু ব্লেক কালাৰ কাপোৰ পিন্ধিছো আৰু আজি গহনা পাতি একো তেনেকে বিশেষ পিন্ধা নাই, একদম চিম্পল কে ওলাইছো। চিম্পল কে মানে কি আৰু, ইয়াত দেখিছেনে এই যে ডাঙৰ ডাঙৰ ইয়াৰিং পিন্ধি লৈছো, তো এতিয়া পিন্ধা নহয় আৰু বিয়া বুলি আৰু সুযোগ গ্ৰহণ কৰিছো, দেখিছে নহয় এয়া। তো এইফালে ওলাই আছে মানুহজন, এই বিয়া খাব আৰু মানে। তো ঠিক আছে, এতিয়া জলদি জলদি যাওঁ। আৰু বিয়া ঘৰত মানে কেনেকুৱা ধৰণৰ এতিয়া চাগে উদুলি মুদুলি পৰিৱেশ, যিহেতু বিয়া ঘৰ, তো গৈ মেলি লওঁ আৰু আপোনালোককো কিছু মুহূৰ্ত দেখাবলৈ কাৰণে চেষ্টা কৰিম। আৰু ভিডিঅ'টো চাই থাকিব শেষৰলৈকে। এইটো লৈ লৈছো এয়া বেগটো, ইয়াৰ কাপোৰযোৰৰ লগত মিলাই মেলি, আৰু এইটো হৈছে মোৰ লুকছটো, একদম চিম্পল কে ওলাইছো। এতিয়া একদম ফটাফট যাওঁ, আমাৰ দেৰিয়ে হৈছে, দৰা সেইফালে ৰেডি হলে বোলে। আমাৰ দৰা এইফালে, তুমিহে অকলে উঠিবা নেকি? ৰাম ৰাম। একদম দৰা যাবলৈ পুৰা সাজু, এইফালে আমাৰ ধুনীয়া ধুনীয়া বৌ কেইজনী, বৰ ধুনীয়া লাগিছে, ধুনীয়া লাগিছে ইয়াত, ইমান যে ধুনীয়া লাগিছে। আরে কেনা ক্যা চাহতে হো, বা বেয়া লাগিছে নে? কৈছোৱে ধুনীয়া লাগিছে বুলি। এইফালে আমি তো দিনটো নাচি নাচি গেলি আহিছো পুৰা ন, এইবাৰ ধুনীয়া হৈ আছে, ঠিক কথা। আগতে শিকাই থব লাগিছিলে ন, আমি মৰিলো, এয়া গড় ভেটিব আহিছে, আমি এনচাৰ দিব লগা হব নেকি? Oh!
বেয়া লাগিছে নে নাই? বেয়া লগা নাই? ঘৰ খনে যাবা? কইনাৰ বোলে বেয়া লগা নাই, ভালহে লাগিছে বোলে বিয়া পাতি, দুখ লগা নাই। নাই বেয়া moments later.